বিহুৰ সাজ পৰিধান কৰি বেণ্ড পাৰ্টিত অংশগ্ৰহণ কৰিছে কেইগৰাকীমান কিশোৰী যুৱতীয়ে। বিয়াঘৰত তেওঁলোকৰ বেণ্ড পাৰ্টিৰ পৰিৱেশনে আমোদ দিয়ে সকলোকে। দলটোৰ নাম দখলা অগ্ৰগামী ছিষ্টাৰ মিউজিক বেণ্ড। কামৰূপ জিলাৰ বিজয়নগৰ দখলাৰ হৰমোহন দাসৰ প্ৰচেষ্টাত গঢ় লৈ উঠিছে দলটো। অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে তেওঁলোকৰ বেণ্ড পাৰ্টিটোৱে সমাদৰ লাভ কৰাৰ উপৰিও বহিৰাজ্যৰ পৰাও সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। কিশোৰী যুৱতীকেইগৰাকীয়ে নিজৰ অধ্যয়নৰ মাজতো এইদৰে বেণ্ড পাৰ্টিৰ জৰিয়তে আত্মনিৰ্ভৰশীলতাৰ মনোভাৱ দাঙি ধৰিছে।
এটা ব্যতিক্রমী বস্তু এটা করো মানুষ যেটা ভাবি পড়া নাই এই বস্তু তো মানে ভাবিল মানে লাস্টত মানে ভাবিল কি এই এটা পড়লে রাইজে আগুয়ালি লব নাকি মানে এমনক সুদিল সুদি কিনে মানে ভাবিল তোমালে থাকবা নাকি এর একটা মিউজিক ব্যান্ড করব বিচারছো আপনাকে হয় হয় দিলে দিয়ার বিনিময়ত এই চেষ্টা এটা দিল অল্প কষ্টও হয়েছে দলটো করতে যা হোক মানে আমার সারহাতর নেতৃত্বত দলটো এনে গড়ে উঠিছে আর ইমান দূর আগাইছো আর কব নো রাইজ আগুয়ালি লৈছে। অংকুৰ চেতিয়াৰ ৰিপৰ্ট লোকেল 18 গুৱাহাটী।